অগ্রগতি লাখর ঘর চুবলে গৈ আছে সাতানব্বই হাজার পাঁচশো আঠত্রিশটা ফুটত রকিবুল হোসেন আগবাড়ি আছে আর গৌরব গগৈ তেইশ হাজার ছাপন্নটা ফুটত আগবাড়ি আছে। এই দুজন অতি শক্তিশালীভাবে অগ্রগতি লাভ করেছে কংগ্রেসের। আপনি কিনা কব বিচার? হয় বরদা, একটা কথা স্পষ্ট যে আপনার রাহুল গান্ধী, আমি মই যেটো স্পেশালি ভাবো যে ভারতজোড় করে যিখিনি রাইজর যিখিনি আপনার মেইন কথাখিনি লৈ মেইন পয়েন্টসবিলাক লৈ যিখিনি কথাক লৈ আমি আগবাড়ি আসলো বা ম্যানিফেস্টোখন লৈ আমি যিখিনি আগবাড়ি আসলো কবাত না কবাত এনেকুৱা লাগিছে যেন মানুষের মনটো চুই গৈছে। কারণ যিটো ইউপিত যিটো হিসাবত আপনার কংগ্রেসের ভোটখিনি বাহি আছে বা মহারাষ্ট্রত চাবলগিয়া বা আপনার পাঞ্জাবত হোক হরিয়ানাত হোক বা অসমতে হোক, কথাটো কলো আমি যাবার তিনিখন পাইছিলো, কব গেলে আমার হেরাবলগিয়া একো নাই, কিন্তু আমি আমি আশাবাদী আর আমি জানো যে আমি তিনিখনতকে উপরলে পাম। আর হেতু আপনি আরো এটা ভাল হয়েছে কি রকিবুল হোসেন ডাঙরিয়া যেটো এটা 95,500 ধুবুরীর ক্ষেত্রে কইস ভোটটা কংগ্রেসকে দিম আর বহুত হয়ে গেল। এবার আমাক এন্টি ইনকামবেন্সি যেটো এটা আপনার মানে বদরুদ্দিনের ক্ষেত্রে হল সেইখানে রাইজে মানে স্পষ্ট করলে। আর একটা কথা যে রাইজে এটাও স্পষ্ট করে দিলে যে কোনো একটা আপনার ইলেকশন আপনার মাইনরিটিক লো হেরি লো বলে নয়, মানুষে আসলে উলাই আছে লাগলে মাইনরিটি রকিবুল হোসেনের লিড এক লাখ অতিক্রম করেছে, এক লাখ দশ হাজার এশ উনানব্বইটা ভোটত রকিবুল হোসেনে অগ্রগতি লাভ করেছে, অতি শক্তিশালী লিড, এক লাখ দশ হাজার এশ উনানব্বইটা ভোটত এক লাখ দশ হাজার ভোটত অগ্রগতি লাভ করেছে। যোরহাট সমষ্টিত গৌরব গগৈ অতি শক্তিশালী হবলে গৈ আছে, ছাব্বিশ হাজার সাতশ পঞ্চানব্বইটা ভোটত গৌরব গগৈ অগ্রগতি লাভ করেছে। নগাঁত ন হাজার তিনশ চৌন্নটা আর করিমগঞ্জত আট হাজার আটশ চব্বিশটা ভোটত অগ্রগতি লাভ করেছে। দুখন আসনত আপনার অতি শক্তিশালী অগ্রগতি, কোকরাঝারত ইপিপিএলর প্রার্থীর অগ্রগতি আট হাজার সাতশ ভোটত, কিন্তু বিজেপি প্রার্থীর অগ্রগতি যদি আমি পরিসংখ্যাটো চাও তেনেহলে একাশী হাজার একাশি হাজার ভোটত আগবাড়ি আছে, চৌরাল্লিশ হাজার ভোটত লখিমপুর প্রধান বড়ো আগবাড়ি আছে, ডিব্রুগড়ত সাতাবন্ন হাজার সাতশো আশি প্রায় আঠাবন্ন হাজার ভোটত সর্বানন্দ সোণোৱাল আগবাড়িছে, কাজিরঙাত সাতচল্লিশ হাজার সাতশো ভোটত, আর যদি বিশ হাজার মান ইয়াত কামাখ্যা প্রসাদ আছে অগ্রগতি লাভ করে। ইয়াতো একটা সমষ্টি আছে, যে সমষ্টির হিসাব চাবলগিয়া হবো এটা হল বীণাকান্দি, বীণাকান্দিত যত মানে ওয়ান সাইডেড রেজাল্ট হবো, অ্যাবসলিউট কংগ্রেসের পক্ষে ভোট পড়ব যেটা প্যাটার্ন। ইয়াতে মানে কি হয়েছে কিন্তু বীণাকান্দিত অ্যাবসলিউট পড়ব, অলরেডি যেগুলা রাউন্ড হয়ে আছে রাউন্ড হয়ে আছে, বীণাকান্দিত তো রাউন্ড হয়েছে। না না, বীণাকান্দি মই আপনাকে কৈছো নগাঁও ডিস্ট্রিক্টর দুটা পোলিং স্টেশনত স্লো হয়েছে, মই এটো বীণাকান্দি হব পারে বীণাকান্দি হব পারে বলে মই একটা ধারণা। এতিয়া মই আপনাকে একটা কথা, সরু পথারত অকনমান পিছ পড়ে আছে বলে কৈছে, যেটো হৈছে সৰু পথাৰত আপুনি জানে যে সৰু পথাৰত এটা অংশ মানে আমাৰ যেটো নাগালেণ্ডৰ লগত সম্পৃক্ত হৈ থকা তাতে সংখ্যালঘু যথেষ্টখিনি আছে, গতিকে সেইখিনি পাৰ্টত যেতিয়া আহিছে আপুনি লাহে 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 দেখিব যে সৰু পথাৰত আমাৰ ভাল লিডিং হ'ব। গতিকে আপুনি বীণাকান্দিৰ যিটো আমাৰ টেইলিং, সেই টেইলিংটো কিন্তু হুজাই লামডিং আৰু আমাৰ যিটো কলিয়াবৰ সমষ্টি, এই ব্ৰহ্মপুৰ কলিয়াবৰ, এইকেইটাই কিন্তু মেকআপ কৰি ল'ব, আৰু গোলাঘাট পাৰ্টৰ যিখিনি আছে এইখিনিয়ে উইনিং ষ্টেজ দিব, গতিকে কমফৰ্টেবল উইনিং আপোনাৰ হেৰিয়ে পাব। হাংচেং কোৰ আছে সোণাৰীৰ পৰা, সোণাৰীৰ পৰা এটা কথা সুধিবলগীয়া হ'ব, সোণাৰী সমষ্টিৰ পৰা চৰাইদেউ গৃহ সমষ্টিত তপন গগৈনো কিমান ভোট পাইছে এইটো চাবলগীয়া আছে, সিও এটা ইণ্ডিকেশ্যন দিব। হাংচেং কোৰ আছে পোনপতি হ'ব হাংচেং, হাংচেঙক আপুনি হয় হয় এটা কথা জনাই ল'ব বিচাৰিছোঁ যে সোণাৰী বিধানসভা সমষ্টি তপন গগৈ গৃহ সমষ্টি আৰু ইয়াতে প্ৰায় একত্ৰিশশ ভোটত তিনি হাজাৰ এশ ভোটত তেখেত পিছ পৰি আছে, আৰু ইয়াৰ কাষতে থকা মামৰা যি বিধানসভা সমষ্টি আছে য'ত যোগেন মোহন তেওঁ বিধায়ক আৰু অসম চৰকাৰৰ মন্ত্ৰী, তাতো প্ৰায় ওঠৰশ ভোটত তপন কুমাৰ গগৈ পিছ পৰি আছে, আৰু এই নিশ্চিতভাৱে গৌৰৱ গগৈ এতিয়া এই যি মোৰ পিছফালে থকা ভোট গণনা কেন্দ্ৰত উপস্থিত আছে আৰু তেখেতে প্ৰাৰম্ভিক পৰ্যায়ত বেছি কথা কোৱা নাই, এক্সিট পলৰ কথাহে কৈছে, আৰু অভাৰঅল যিহেতু আপোনালোকে কৈছে গম পাইছে যে গৌৰৱ গগৈ অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে যোৰহাট বিধান লোকসভা সমষ্টিত প্ৰায় ছাব্বিছ হাজাৰ ভোটৰ লিড লৈছে, কেৱল আৰু কেৱল মাজুলী সমষ্টিতহে এই পৰ্যন্ত ভাৰতীয় জনতা পাৰ্টীয়ে লিড ল'বলৈ সক্ষম হৈছে। প্ৰথম ৰাউণ্ডত যি আছিলে থাউৰা আৰু ডিমৌ বিধানসভা সমষ্টিত কিছু লিড লৈছিলে যদিও এই পৰ্যন্ত আচলতে আৰু অন্য কোনো এটা সমষ্টিতেই ভাৰতীয় জনতা পাৰ্টীয়ে লিড ল'বলৈ সক্ষম হোৱা নাই, মৰিয়নীতো সক্ষম হোৱা নাই, আনহাতে শিৱসাগৰতো ব্যাপক ব্যৱধানত আচলতে ভাৰতীয় জাতীয় কংগ্ৰেছে লিড লোৱা পৰিলক্ষিত হৈছে। কিন্তু অতি তাৎপৰ্যপূৰ্ণ বিষয়টো হৈছে যে চৰাইদেউ জিলাৰ দুটা সমষ্টি সোণাৰী আৰু মামৰা য'ত আচলতে ভাৰতীয় জনতা পাৰ্টীয়ে কিছু সংখ্যক লিড ল'ব বুলি আচলতে তেওঁলোকেও আশা কৰিছিলে আৰু সকলোৱে অনুমান কৰিছিলে, কিন্তু সেয়া হৈ উঠা নাই।
গৃহ সমষ্টিৰে ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে প্ৰায় 3100 ভোটত পিছ পৰি আছে আৰু কাখৰিয়া মামৰা সমষ্টিত প্ৰায় 1600 ভোটত পিছ পৰি আছে। আৰু চাবলগীয়া কথাটো হ'ল যে এই দুয়োটা সমষ্টিৰে বিশেষকৈ চৰাইদেউ সোণাৰী সমষ্টিটো যথেষ্ট সংখ্যক চাহ বাগিচাৰ ভোটো আছে। তাৰমানে এই কথাটো স্পষ্ট হৈ পৰিছে যে চাহ বাগিচাৰ ভোটো গৌৰৱ গগৈয়ে যথেষ্ট সংখ্যক পাইছে, যিটো ভাৰতীয় জনতা পাৰ্টিয়ে নিজৰ প্ৰায় ভোট বেংকলৈ পৰিণত কৰাৰ দৰে এটা ধাৰণা দিছিল। অমৃতপাল সিং যথেষ্ট ভোটত আগবাঢ়িছে, 44,140 ভোটত। অমৃতপাল সিং শক্তিশালী হৈছে। অমৃতপাল সিঙৰ কথা পাতি আছো আমি। যোৰহাটত পিছ পৰি আছে এই মুহূৰ্তত বিজেপিৰ প্ৰাৰ্থীগৰাকী, যোৰহাটৰ কংগ্ৰেছৰ গৌৰৱ গগৈ অগ্ৰগতি প্ৰায় 26,000 অধিক ভোটত। গৌৰৱ গগৈ 26,795 ভোটত আগবাঢ়ি আছে। গৌৰৱ গগৈ যোৰহাটৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী গৌৰৱ গগৈ আগবাঢ়ি আছে। চৰাইদেউ বা সোণাৰীত বা মাহমৰা, সোণাৰীৰ মাহমৰা এই ঠাইত বিজেপি পিছ পৰি আছে। সম্ভৱতঃ তিনিটামান ৰাউণ্ড এতিয়ালৈকে গৈছে বিজেপিৰ প্ৰাৰ্থীগৰাকী বা তপন গগৈৰ নিজৰ ঠাই, তাত তেওঁ এই মুহূৰ্তলৈকে ক'ৰবাত 1300 ভোট, ক'ৰবাত তেওঁ তেনেকৈ 3000 ভোটত তেওঁ পিছ পৰি আছে। 27,795 ভোট মানে গৌৰৱ গগৈ ক্ৰমে শক্তিশালী হৈ গৈছে। ইয়াৰ পাছত হানছে কোঁৱৰ সংযুক্ত হৈ আছে। যিহেতু কথাটো কৈছে যে হয় চাহ অধ্যুষিত অঞ্চল, চাহ অধ্যুষিত সমষ্টি হৈছে সোণাৰী সমষ্টি, 40% ওপৰত চাহ বাগিচাৰ ভোটাৰ আছে আৰু ইয়াৰ সমান্তৰালকৈ যোৰহাটৰ মৰিয়নীত আছে। কিন্তু দুয়োটা সমষ্টিতে আচলতে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীগৰাকীয়ে যিহেতু অগ্ৰগতি লাভ কৰিব পৰা নাই, ই তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে। আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী গৌৰৱ গগৈয়েও সমান্তৰালভাৱে চাহ বাগিচা অঞ্চলতো যে ব্যাপক সংখ্যক ভোট লাভ কৰিবলৈ সক্ষম হৈছে, এই 3000 ভোটত যি সোণাৰী সমষ্টিত পিছ পৰি আছে বিজেপি প্ৰাৰ্থীগৰাকী তাকে প্ৰমাণিত কৰি পেলাইছে। আৰু মামৰা বিধানসভা সমষ্টিটো যিহেতু তাত যিহেতু জনগাঁথনিটো অলপ বেলেগ ধৰণৰ, তাত বাগিচা কম আছে আৰু গাঁও অঞ্চল বেছি আছে। কিন্তু গাঁও অঞ্চল বা ছেমি আৰ্বান যি অঞ্চলসমূহ আছে, এই অঞ্চলসমূহতো ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে নিশ্চিতভাৱে ব্যাপক সংখ্যক হাৰত আচলতে ভোট লাভ কৰিছে। নিশ্চিত ৰূপত বিজেপিৰ কেম্পেইনৰ সময়ছোৱাতে হওক বা বিজেপিয়ে যিটো ষ্ট্ৰেটেজি, বিজেপিয়ে দাবী কৰা অনুসৰি যথেষ্টখিনি তেওঁলোকে চাহ বাগিচাৰ পৰা আশা তেওঁলোকৰ আছে। জয়ন্ত গোস্বামী, হয়তো এইখিনি কথা চাহ বাগিচা অঞ্চলৰ পৰা যথেষ্টখিনি আশা বা আপোনালোকে তাত কেপিটেলাইজো কৰিছে? পাইছোঁ, আমি পাইছোঁ। আপুনি যদি চাই তেতিয়াহ'লে দেখিব যে কাজিৰঙা সমষ্টি, কাজিৰঙা সমষ্টিটোত একাংশ চাহ বাগিচা আছে, ডিব্ৰুগড় সমষ্টি একাংশ চাহ বাগিচা আছে। আপুনি যদি চাই আমাৰ তেজপুৰ শোণিতপুৰ সমষ্টি এক সাংঘাতিক ধৰণৰ চাহ বাগিচা আছে। গতিকে আমি চাহ বাগিচাৰ ভোট আমি পাইছোঁ, কিন্তু যি কাৰণেই নহওক লাগিলে আমি কিছু ভোটত যোৰহাটত পিছ পৰিছোঁ, সেইটো আমাৰ কাৰণে অনাকাংক্ষিত, মানে আকাংক্ষিত নাছিলে। আমি ভবা নাছিলোঁ যে আমি যোৰহাটত পিছ পৰিম বুলি। কিন্তু ভাৰতীয় জনতা পাৰ্টী এনে এটা দল, আপোনাক মই আজি কৈছোঁ, আমি যদি আজি এটা কথা চাওক যে চৰকাৰ গঠন কৰিবৰ কাৰণে আমাক লাগে 272। ইতিমধ্যে সকলো ট্ৰেণ্ডে তাক এক্সিট কৰিছে, আমি 300ৰ ওচৰতে আছোঁ। গতিকে গোটেই কথাটো চৰকাৰ তৃতীয়বাৰ গঠন হ'ব আৰু একে সময়তে আপুনি চাব আজি সন্ধিয়া চৰকাৰ গঠন হোৱা ভৱিষ্যতৰ কাৰ্যপন্থাৰ গতিবিধি আৰম্ভ কৰিব চৰকাৰে, আৰু একে সময়তে দলে কিন্তু আগন্তুক দিনত এই সমষ্টি যিবিলাক সমষ্টি আমাৰ বেয়া হৈছে সেই সমষ্টিবিলাকত সংগঠন আৰম্ভ কৰিব আজি সন্ধিয়াৰ পৰাই। গতিকে আমাৰ সাংগঠনিক ক্ষেত্ৰখন অত্যন্ত শক্তিশালীভাৱে আমি নিৰূপিত কৰোঁ। আপোনাক যদি মনত পৰে দেখা পাব যেতিয়া আমি কলিয়াবৰ হাৰিছিলোঁ ইয়াৰ পূৰ্বে 19ত, কলিয়াবৰ 19ত হাৰাৰ পিছতে কিৰেণ ৰিজিজুক এসপ্তাহৰ ভিতৰত তাত নিযুক্তি দিছিলে, কিৰেণ ৰিজিজুক কলিয়াবৰ কাৰণে, যাতে তেওঁ সংগঠন তাত শক্তিশালী কৰে, কলিয়াবৰ যাতে আমি ৰিভাইভ কৰিব পাৰোঁ। এতিয়া যদি আপুনি চায় ক'ৰবাত নহয় ক'ৰবাত যিবিলাক ষ্টেটত আমি ইতিমধ্যে ভাল ফলাফল, আগতে আটাইতকৈ বেছি ফলাফল, যাতকৈ ওপৰত আৰু যাব নোৱাৰে, সেইবিলাকত আমাৰ কিছু ডাউন হৈছে, কিন্তু নতুন নতুন অঞ্চলত আমাৰ ভাল হৈছে। যোৰহাট দুটা সমষ্টিৰ ফলাফল এইবাৰ অসমত 26 বিধানসভা নিৰ্বাচনৰ ট্ৰেণ্ড ছেট কৰিব। এটা যোৰহাট সমষ্টিয়ে ট্ৰেণ্ড ছেট কৰিব উজনি অসমত বিজেপিৰ ঘাটি, আৰু ধুবুৰী সমষ্টিৰ জয়ে কংগ্ৰেছৰ পক্ষে ট্ৰেণ্ড ছেট কৰিব সমগ্ৰ যি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ভোট সেই দুটাত। মোৰ সৈতে দুজন অতিথি আহিছে, দীপজ্যোতি চৌৰীয়া ডাঙৰীয়া স্বাগতম জনাইছোঁ, কংগ্ৰেছৰ প্ৰতিনিধি, জাতীয় পৰিষদৰ অজয় মাধৱ তাঁতি ডাঙৰীয়া আছে, স্বাগতম জনাইছোঁ, মই দীপজ্যোতি চৌৰীয়া ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। আপোনালোকৰ 4 আসনত এই মুহূৰ্তত শক্তিশালী অগ্ৰগতিত আছে, গৌৰৱ গগৈ, ৰকিবুল হুছেইন করিমগঞ্জ আসনখন অগ্রগতি লাভ করে আছে, 4 আসনত আপনার অতি শক্তিশালী মানে আছে, তার ভিতর রকিবুল হুছেইন অতি শক্তিশালীভাবে আগবাড়ি আছে। রকিবুল হুছেইন প্রায় 1,00,000-1.5 লাখ ভোটের অগ্রগতি হবলে বেশি সময় নালাগে। হয়, আমি খুবই আশাবাদী যে নির্বাচনী ফলাফল হব, আমার কংগ্রেস দলের সপক্ষে এক বটা আহিব,
আর দ্বিতীয়তে আপনার এইমাত্র মানে কব বিচার মানে স্টুডিওত সময় আগ মুহূর্ত দরং ওদালগুড়ির দ্বিতীয় রাউন্ড শেষ হয়েছে আর কংগ্রেস দল মাত্র 345টা ভোটত পিছ পড়ে আছে। দিলীপ শইকীয়ার সঙ্গে আমার সাংবাদিক আছে, আমি যদি পোনপটিয়া সম্প্রচার আমি পোনপটিয়া সম্প্রচার সংযুক্ত হয়েছো, নবজ্যোতি মহন্ত আমার সঙ্গে আছে সতীর্থ। নিশ্চয়কৈ নিশ্চয়কৈ ৰীতাশ্ৰী, আমাৰ লগত আচলতে দৰং ওদালগুড়ি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰ আছে। আমি তেওঁৰ লগত চাবলৈ চেষ্টা কৰিম, যিহেতু ভোটগণনা চলি আছে আৰু দৰং ওদালগুড়ি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে দিলীপ শইকীয়া আগবাঢ়ি আছে, এতিয়ালৈকে আগবাঢ়ি আছে, কি ক'ব? নাই, আগটো বাঢ়িবই লাগিব। আগবঢ়াৰ কাৰণে আমি ইমান দিন মোদী ডাঙৰীয়াৰ নেতৃত্বত, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি ৰাইজৰ কাম কৰিছোঁ আৰু নিশ্চিতভাৱে আমি আশানুৰূপভাৱে আগবাঢ়ি আছোঁ। আৰু আমি আমাৰ ফিফ্থ বা ছিক্স ৰাউণ্ডৰ অন্তত যিটো হিচাপ পাইছোঁ, আমি প্ৰায় 41,000। গতিকে এনেধৰণে যদি আমি আগবাঢ়ো, আমাৰ সৰ্বমুঠ 18,14,000 পোলিং হৈছে, গতিকে এতিয়ালৈকে মোটামুটি 2,00,000 ভোটৰহে পোল হৈছে। গতিকে এনেকৈ যদি চাই যাওঁ, আমি 4,00,000ৰ ওপৰ মাৰ্জিনত আমি দৰং ওদালগুৰি লোকসভা সমষ্টিত আমি জনতাৰ আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হ'ম। দেশজুৰি আমাৰ আশানুৰূপভাৱে আমি আগবাঢ়ি আছোঁ। আমি বিজেপিয়ে 370 লৈছিলোঁ আৰু NDA 450 লৈছিলোঁ, 370 আমাৰ লক্ষ্য। সেই লক্ষ্যৰ দিশত আমি আগবাঢ়ি আছোঁ আৰু নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে 370 আসন যি আমি পোৱাৰ সংকল্প, সেই সংকল্পৰ দিশত আমি অগ্ৰসৰ হৈছোঁ। আমি সেই আসন লাভ কৰিবৰ কাৰণে আমি সফল হ'ম। অসমৰ কথা, অসমৰ 12 আসন আমি জিকাম বুলি ভাবিছিলোঁ বা জিকিম বুলি ভাবিছিলোঁ। 12 আসনে আমি জিকাৰ সম্ভাৱনা আছে। প্ৰাৰম্ভিক সমীক্ষাত এতিয়া আমি 10 যদিও আগবাঢ়ি আছোঁ, কিন্তু আমি আশা কৰিছোঁ যে আমি 12 আসনতে আমি মানে শেষ মুহূৰ্তত। আমি আপোনাৰ দিলীপ শইকীয়াৰ সৈতে সংযুক্ত হ'ম। চৰিয়া ডাঙৰীয়া, হয়, আপোনালোকে কোৱাৰ সৈতে মিলা নাই? তেওঁ যিখিনি কৈ আছে আৰম্ভণিতে তেওঁলোকে কৈছিলে যে আমি 4,00,000 ভোটত জয়ী হ'ম, কিন্তু এতিয়া আপোনাৰ আজি এই মুহূৰ্তলৈকে কংগ্ৰেছ আৰু বিজেপি নেক টু নেক ফাইট হৈ আছে দৰং ওদালগুৰিত, সেইটো লক্ষণীয় বিষয়। আৰু তেওঁলোকৰ যিটো মাৰ্জিনটো আৰম্ভণিৰ পৰা শেষলৈকে এতিয়ালৈকে কৈছে যে আমি জয়ী হ'ম, কিন্তু মাৰ্জিনটো ক'ব নোৱাৰা অৱস্থাত আছে। গতিকে আমি ভাবোঁ যে দৰং ওদালগুৰিত যিমান বিতং দৰং ওদালগুৰি সমষ্টিৰ তথ্য আছে, মই যদি আপোনাক ক'ব পাৰোঁ, দিলীপ শইকীয়াই এই মুহূৰ্তত 163,687 ভোট পাইছে। তেওঁ প্ৰায় 1 স্থানত আছে। দ্বিতীয় স্থানত আপোনালোকৰ প্ৰাৰ্থী আছে, 107,491 ভোট পাইছে। দিলীপ শইকীয়া আৰু আপোনালোকৰ প্ৰাৰ্থীজনৰ মাজত ব্যৱধান হৈছে 56,196 ভোট। আৰু তৃতীয় স্থানত আছে দুৰ্গা দাসবড়ো, আপোনালোকৰ 1,00,000 পোৱাৰ বিপৰীতে দুৰ্গা দাসবড়োৱে প্ৰায় আধা পাইছে, তাৰ 53,498 ভোট পাইছে। প্ৰথম স্থানত 163,000, দ্বিতীয় স্থানত 107,000, তৃতীয় স্থানত 53,000, আৰু ব্যৱধানটো হৈছে আপোনালোকৰ 56,196। কোনটো ৰাউণ্ডৰ পিছত আপুনি হেৰি কৰে এই মুহূৰ্তত? ৰাউণ্ড বুলি নহয়, ইলেকশ্যন কমিশ্যনৰ এক এই মুহূৰ্তৰ লেটেষ্ট আপডেটেড ডাটা। হয়, মই আমাৰ যিটো সাংবাদিকসকল তাতে আছে তেওঁলোকৰ পৰা মই হেৰি পাইছিলোঁ। নাই, সাংবাদিক আমাৰো আছে ন, মই গোটেইকেইটা ডাটা, মই এটা ডাটাই চেক কৰি কোৱা নাই। মোৰ হাতত আমাৰ নিজৰ ডাটাও আছে, কিন্তু ইলেকশ্যন কমিশ্যনৰ ডাটা মই জানো। আমাৰ ডাটা ক'লে আপুনি হঠাৎ কৈ দিব পাৰিব যে আমাৰ ভুল, গতিকে আপুনি কোৱা পিকচাৰটো নহয়, তাত হোৱা নাই। কিন্তু ৰকিবুল হোছেন শক্তিশালীভাৱে অগ্ৰগতি লাভ কৰিছে, গৌৰৱ গগৈ অতি শক্তিশালী অগ্ৰগতি লাভ কৰিছে। গৌৰৱ গগৈ অতি শক্তিশালী নহয়? হয়, মুহূৰ্তত ডিফুৰ পৰা কিছু আমি খবৰ লাভ কৰি আছো, ৰিজাল্টছ ব্ৰেকিং মুহূৰ্তে মুহূৰ্তে নতুন নতুন খবৰ আহি আছে। অমৰ সিং দিছো অগ্ৰগতি, 6,892 ভোটত আগবাঢ়ি আছে আৰু পিছ পৰি আছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী ডিফুত। অমৰ সিং দিছৰ ডাঙৰ অগ্ৰগতি, 6,892 ভোটত অমৰ সিং দিছো। তাৰপিছত এই মুহূৰ্তত আমি বিপুল বৰ্মনৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ। বিপুল বৰ্মন, শেহতীয়া আপডেট। হয় গীতাশ্ৰী, চাওক, এইটো 2 ধুবুৰী লোকসভা সমষ্টি আৰু ইয়াত আমি দেখিছোঁ আৰম্ভণিৰে পৰা 10,000, 20,000 এনেকৈ গৈ গৈ এতিয়া 106,000 ভোটৰ ব্যৱধানত লিড লৈ আছে। ইয়াত NCA-ৰ যে INC কেণ্ডিডেট, যে ইণ্ডিয়া কেণ্ডিডেট ৰকিবুল হুছেইন, তেখেতে আৰু তেখেতৰ পিছতে দ্বিতীয় স্থানত এই মুহূৰ্তত জাভেদ ইছলাম অসম গণ পৰিষদত। আচলতে সকলোৱে ভাবিছিলে যে 3 সাংসদ বদৰুদ্দিন আজমলে ক'ৰবাত নহয় ক'ৰবাত জয়লাভ কৰিব নেকি, কাৰণ তেখেতো সৌকিদিনা আমি ইণ্টাৰভিউ লওঁতে বা আজি ইণ্টাৰভিউ আমাৰ সাংবাদিকে লওঁতেও
নাজমলে আজমলে কৈছে যে মই অকমান লাহে লাহে গৈ আছো কিন্তু ময়ে জয় হম, কিন্তু আসলে তেখেতৰ লগত ব্যৱধানটো বহু বেছি হৈ গল। এতিয়া ৰকিবুল হোসেনে যদি এক লাখৰ ওপৰত লিড হৈ গল তেনেহলে এক লাখ তলত আছে এতিয়া বদরুদ্দিন আজমল। কিন্তু এনেধৰণে যি এটা ডাঙৰ সমষ্টি ভারতবর্ষের এই 27 লাখ ভোট থাকা অন্যতম একটা ডর সমষ্টি, আর এই সমষ্টিটি 24 লাখ ভোট পোল হয়েছিল একবারে তুরার ওসরের মানকাছারের আপনারা বেঙ্গল বর্ডারলৈ গোলগঞ্জ, গোলগঞ্জের বক্সিহাট, আর সেইফালে যদি আপনি বরপেটার মন্দিয়া বা চেঙা চাই, গতি অলপ আগতে ৰকিবুল হোসেন ডাঙরিয়া কৈছে যে ভারতীয় নির্বাচন আয়োগে এনে ধরনের আমাক এনে সমষ্টি এটা বনায় দিছে, গতি আমি চারিওফালে ঘুরে আছো। গতি ৰকিবুল হোসেন তখেতে বরপেটার অভয়াপুরী পাইছে, কিছু সময় পিছিয়ে ধুবরী পাব, আর বদরুদ্দিন আজমল তখেতে বিলাসীপাড়াত আছে, আর জাভেদ ইসলাম বর্তমান সময় আছে মানকাছার। কিন্তু ডাঙর কথাটা হল জাভেদ ইসলামে যোরপা বিধায়ক হয়েছিল বা তখন মাক যোরপা বিধায়িকা হয়েছিল, দেউতাক যোরপা বিধায়ক হয়ে মন্ত্রী হয়েছিল জহিরুল ইসলাম, সেই সমষ্টিটো তেও কিন্তু পিছ পড়ে আছে। আর এটা ধুবুরীর কথা যেহেতু পাতিছো যে 1,06,000 ভোটের উপর লিড লৈ আছে ৰকিবুল হোসেনে, ধুবুরীত আসলে এ আই ইউ ডি এফর ক্যান্ডিডেট গৰাকী পিছ পড়ে থাকা বা কিবা কারণ যদি এ আই ডি এফর ক্যান্ডিডেট গৰাকী জয় হয়ে আহিব নোৱাৰে, এ আই ডি এফর মুরব্বী গৰাকী গোটেই দলটোৰ আসলে বহু কথা বতরা কিন্তু এই ধুবুরী আসনখনৰ ওপৰ বা বদরুদ্দিন আজমলৰ জয় পরাজয়ের উপরতে নির্ভর করি বা আগন্তুক সময়সাদ হব, এটা বহুখিনি সময় আছে, কিন্তু এই কথাবুর আসলে পাতিবলগিয়া বা পাতিব পড়া কথা কিছু। চাওক গীতাশ্রী, মই কৈছিলোঁ যে 1952 বা 62 তেতিয়া আমজাদ আলী ইয়াৰ পৰা সাংসদ আছিলে, পরবর্তী সময়ত গিয়াসুদ্দিন সাহেব এমপি আছিলে, আর তারপরে জাহানউদ্দিন ইয়াৰ পৰা এমপি আছিলে তেখেত, কিন্তু তারপরে আমি দেখিছিলোঁ যে বরাকৰ পৰা মইনুল হক চৌধুৰী ইয়াৰ পৰা এমপি হৈছিলে। কিছু ব্রেকিং আছে, উত্তর প্রদেশের সুলতানপুরত পিছ পড়ে আছে বিজেপি, সুলতানপুরত বিজেপি পিছ পড়ে আছে, আর বিজেপি প্রার্থী মেনকা গান্ধী পিছ পড়ে আছে সুলতানপুরত, অন্যতম এগারী হাই প্রোফাইল চর্চা থাকা 9,500 ভোটত পিছ পড়ে আছে মেনকা গান্ধী, আগবাড়ি আছে কংগ্রেসের রামভূপাল নিষাদ সুলতানপুর সমষ্টি, উত্তর প্রদেশের পিছ পড়ে আছে বিজেপি প্রার্থীগী। খবর আর ব্রেকিং নিউজ আমি জানা গৈ আছো, কিন্তু বিপুল বর্মন পুনের আপনার ওসরলে আহিছো। হয় মই কৈছিলোঁ 1952 ইয়াত আমজাদ আলী কেনেকে এমপি হৈছিলে বা তাৰপিছত বৰাকৰ পৰা লিগেচি লৈ অহা মইনুল হক চৌধুৰী তেখেতে সোণাই সমষ্টিত আছিলে, ইয়াতে আহি তেখেত ধুবুৰীৰ এমপি হৈছিলে, আব্দুল হামিদ এমপি হৈছিলে, বদরুদ্দিন আজমল এমপি হৈ আছে বৰ্তমানো, কিন্তু এনেধৰণে শাসক পক্ষত থকাৰ পিছত তেখেতে ৰুলিং এমপি বৰ্তমান, কিন্তু ইমান 1,00,000ৰ অধিক ভোটত পিছ পৰি থকাটো অত্যন্ত দুৰ্ভাগ্যজনক বুলি বহুতে ক'বলৈ বিচাৰিছে, কিন্তু এতিয়াও চাব লাগিব কাৰণ কিয় 24 লাখ ভোট যিহেতু পোল হৈছে, আৰু ইয়াত ৰকিবুল হোসেনে সৌ সিদিনালৈকে তেখেতৰ নামেই ওলোৱা নাছিলে, তেখেতে যেতিয়া ৰাহুল গান্ধীয়ে ভাৰত জোৰ ন্যায় যাত্রা কৰিছিল অসমত একেবাৰে আমগুৰি হৈ সোমাই আপোনাৰ বক্সিহাটৰে যেতিয়া ওলাই গৈছিলে তেতিয়া লাষ্টত তেখেতে ৰকিবুল হোসেনক কৈ গৈছিল যে আপুনি সাজু থাকিব, আপুনি নিৰ্বাচন খেলিবলৈ ধুবুৰীৰ পৰা, তেতিয়াহে লাহে লাহে তেতিয়া গৌৰীপুৰত ঘৰ ভাড়ালৈ লৈছিলে, গোৱালপাৰাত ঘৰ ভাড়ালৈ লৈছিলে, আৰু এই ধৰণে ধুবুৰীত তেখেতে লোকসভা নিৰ্বাচনৰ কাৰণে নিজকে প্ৰস্তুত কৰিছিলে, তেখেত চামগুৰি 5 বাৰৰ বিধায়ক, কিন্তু বহুতে আমি সৰজমিন তদন্ত কৰিছিলোঁ, গোৱালপাৰা মাটিয়াৰ পৰা আৰম্ভ কৰি মন্দিয়াৰ পৰা আমি মানকাছাৰলৈ গৈছিলোঁ, আৰু আমাৰ লগত এটা টীম আছিল, শাহজাহানে হওক বা ৰিংকুৱে হওক, অৰূপে হওক বা জ্যোতিৰ্ময় হওক, আমাৰ কেমেৰাপাৰ্চন প্ৰভাসে হওক বা আমাৰ অঞ্জন আছে, আমি গোটেইবিলাকে সৰজমিন তদন্ত কৰি দেখিছিলোঁ যে ৰকিবুল হোসেনে বৃহৎ ব্যৱধানত তেতিয়াই জয়লাভ কৰিব বুলি আমি জানিছিলোঁ, কিন্তু যিহেতু আমি সাংবাদিক হিচাপে আমি ক'ব পৰা নাছিলোঁ, কিন্তু তথাপিও বিভিন্ন ধৰণে আমি এনেকৈ মানুহ পাইছিলোঁ যে য'তে সুধিলেও তেওঁলোকে হাতত ভোট দিয়া বুলি কয়, তলাচাবি ভোট আমি কমকৈ পাইছিলোঁ, আৰু অসম গণ পৰিষদক ভোট দিয়া পাইছিলোঁ চাপৰত বা মানকাছাৰত, কিন্তু এই মুহূৰ্তৰ যিটো খবৰ যে ৰকিবুল হোসেনে চামগুৰিৰ বিধায়ক, নগাঁৱৰ 5 বাৰৰ বিধায়ক, তেখেতে ধুবুৰী ইফালে কোনোদিনে নিৰ্বাচন খেলি পোৱা নাই, তেখেতৰ দেউতাকো বিধায়ক আছিলে, মন্ত্ৰী আছিলে গোস্বামী, আপোনালোকে ধুবুৰী আসনখনৰ কথা যদি আমি কওঁ, বিপুল বৰ্মনে এতিয়ালৈকে যিখিনি আপডেট আছে গোটেইখিনি বিশ্লেষণ দাঙি ধৰিছে, লিড মাৰ্জিনৰ কথা যদি সেইটো আপডেট এটা জনাই লওঁ, ৰকিবুল হোসেনৰ মাৰ্জিন 1,31,000ৰ অধিক হৈছেগৈ। ধুবুৰী আপোনালোকে আসলে আগতেই নির্বাচন হওয়ার আগতেই আসলে আপনাদের ক্যান্ডিডেটগুলি এড়ি দিছিল নাকি, কেন কথা বতরাবর এনেকা ধরনের আসলে যে ধুবুরী আসন আমি পাব পারো নাপাব পারো বা ধুবুরী আসনক আমার আশা নাই, ক্যান্ডিডেটগুলি অগপর ক্যান্ডিডেটগুলি অকলশরিয়াকে এড়ি দিয়া হয়েছিল নাকি আগতেই নির্বাচনের পূর্বে? নয় সেই কথাটো নহয়, কিন্তু আপনি এটা কথা চাই, ধুবুরীর যে জনবিন্যাস 27 লাখ যে ভোটার যে জনবিন্যাস, এই জনবিন্যাসত কৰবাত নহয় কৰবাত আমার যে প্যাটার্ন ভোট, সেই পেটাৰ্ণ ভোটৰ লগত নিমিলে জনবিন্যাস, গতিকে কংগ্ৰেছ আৰু AIDF-ৰ যি পেটাৰ্ণ ভোট, তেওঁলোকৰ পেটাৰ্ণ ভোটৰ লগত ধুবুৰী মিলে, গতিকে আমি ক'ৰবাত নহয় ক'ৰবাত ধুবুৰীৰ যি গোটেই আকলন, ধুবুৰীৰ আকলন দ্বিতীয় পৰ্যায়ত নিৰ্বাচনৰ পাছৰ পৰা, প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পাছৰ পৰা ধুবুৰীত অত্যন্ত শক্তিশালী ৰূপত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা আমাৰ নেতৃত্বই
তাত অত্যন্ত সিরিয়াসলি মিত্রজোঁটৰ প্ৰাৰ্থীগৰাকীৰ হৈ সহযোদ্ধা হিচাপে তাত আমি কাম কৰিছোঁ আৰু আমাৰ কাৰ্যকৰ্তাসকলে কাম কৰিছে নিশ্চিতভাৱে আমি এটা ভাল ভোট পাবলৈ তাতে সক্ষম হ'ম আৰু এটা কথা অহা বিধানসভা নিৰ্বাচনলৈকে ধুবুৰীত আমাৰ এটা ৰাস্তা তৈয়াৰ হ'ব আৰু ২৬ বিধানসভাত আমি ধুবুৰী লোকসভা সমষ্টিৰ কেইবাটাও বিধানসভা আমি ধুবুৰী আকৌ গেইন কৰিম যিটো সময়ত এটা সময়ত আপোনাৰ মনত পৰিব যে ধুবুৰী আমি ২০০০ চনৰ পূৰ্বে ধুবুৰী অসম গণ পৰিষদ দলে তাত লাভ কৰিছিলে ধুবুৰী সমষ্টি গতিকে এই ধৰণৰ ধুবুৰী গৌৰীপুৰ এই সমষ্টিবিলাক নিশ্চিতভাৱে এক শক্তিশালী ৰূপত অৱতীৰ্ণ পূৰ্বতে হৈছিলে কিন্তু পৰৱৰ্তী সময়ত এ আই ডি এফৰ ৰাজনীতি আৰু কংগ্ৰেছৰ ৰাজনীতিৰ ভিতৰতে ধুবুৰী এই বিভিন্ন বিধানসভা সমষ্টিবিলাক তাতে তাতে সংলগ্ন হৈ থাকিল তেওঁলোকৰ ৰাজনীতিৰ কাঠামোৰ ভিতৰতে থাকিল কিন্তু এইবাৰ জাভেদ ইছলাম ডাঙৰীয়াই যি ধৰণে তাত স্ক্ৰীণত দেখুৱাইছো ধুবুৰীত ১৩১৭১ ভোটত লিড লৈ আছে বদৰুদ্দিন আজমল নগাঁৱৰ খবৰ আমি সমান্তৰালকৈ জনাম ধুবুৰীত বদৰুদ্দিন আজমল ৰকিবুল হুছেইনৰ পিছতে আছে বদৰুদ্দিন আজমল আৰু ব্যৱধান বাঢ়িছে ১৩১,০০০ অৰ্থাৎ ৰকিবুল হুছেইন এক বৃহৎ যেন এক ব্যৱধান লৈ আগবাঢ়ি আছে এতিয়া যদি আমি নগাঁৱৰ যদি খবৰ আমি জনাওঁ নগাঁৱত যি আপডেট আহিছে প্ৰতুল বৰদলৈ আগবাঢ়ি আছে নগাঁৱত ৩০,৭৪৫ ভোটত আগবাঢ়ি আছে প্ৰদ্যুৎ বৰদলৈ নগাঁৱত আপুনি তিনিটা সমষ্টি এটা হৈছে ৰূপহী ঢিং আৰু লাহৰিঘাট এই তিনিটা সমষ্টিত আমাৰ কোনো ধৰণৰ আকলন নাই কিন্তু বাকী সমষ্টিকেইটাত আমাৰ শক্তিশালী অৱস্থান তাত আছে আৰু লাহে লাহে আমাৰ ভোটটো তাত বৃদ্ধি পাব আৰু নগাঁও এতিয়া চাব আপুনি আমি তিনিটা সমষ্টি য'ত পিছপৰি আছোঁ যোৰহাটটো বাদ দি পেলাইনি তাতে চাব যে আমাৰ যি ভোট পেটাৰ্ণ মানে আমাৰ যিটো ট্ৰেডিশ্যনেল ভোটাৰ সেই ভোটাৰৰ সংখ্যা তাতে কম মানে তাতে আমাৰ ভোটাৰৰ সংখ্যাতকৈ কংগ্ৰেছ আৰু এ আই ডি এফৰ ভোটাৰৰ সংখ্যা বেছি তেওঁলোকৰ পেটাৰ্ণ ভোট বেছি য'ত কংগ্ৰেছ আৰু এ আই ডি এফে আমি 14 সমষ্টিতে সমানে জোৰ দিয়া হৈছে আমাৰ কাৰ্যকৰ্তাসকলে সমানে কাম কাজ কৰিছে আৰু এটা কথা মই আপোনাক কওঁ আজি এই মঞ্চৰ পৰা আপোনাক কওঁ আজি সন্ধিয়াৰ পৰা পুনৰবাৰ যিকেইটাত আমি পৰাজিত হৈছোঁ যিকেইটা জয় হৈছে নিশ্চিত হ'ব লাগিব আৰু এই কথাটো আমি পৰৱৰ্তী ২৬লৈকে আমাৰ যি সংগ্ৰাম সাংগঠনিক সংগ্ৰাম ই দুগুণে বৃদ্ধি পাব আৰু ইয়াৰ মাজতে মই শোণিতপুৰৰ কিছু আপডেট এই মুহূৰ্তত শোণিতপুৰৰ কিছু জনাম প্ৰায় ১,০০,০০০ ভোটত আগবাঢ়ি আছে ৰঞ্জিত দত্ত ব্যৱধান বহুখিনি বাঢ়িছে প্ৰেমলাল গঞ্জুৰ পৰা প্ৰায় ৯৯,৬৬০ ভোটত আগবাঢ়ি আছে কিছু সময় পিছতে স্ক্ৰীণতো আমি দাঙি ধৰি আছো শিলচৰত প্ৰায় ৫০,০০০ ৪৬,৪৬১ ভোটত আগবাঢ়ি আছে লিড লৈ আছে পৰিমল শুক্লবৈদ্য প্ৰদ্যুৎ বৰদলৈ কথা আমি পাতিছো ২৩,০০০ ব্যৱধান যি হৈছে ব্যৱধান প্ৰায় ২৩,২২৩ হৈছেগৈ লক্ষীমপুৰত ৫২,২৭০ ভোটত আগবাঢ়ি আছে প্ৰদান বৰুৱা নগাঁৱৰ প্ৰদ্যুৎ বৰদলৈ আগবাঢ়ি আছে ২৩,০০০ ভোটত ইতিমধ্যেই জনাইছোৱে আৰু সমান্তৰালকৈ কোকৰাঝাৰত জয়ন্ত বসুমতাৰী ১০,০০৮ ভোটত আগবাঢ়ি আছে আৰু আৰু কাজিৰঙাৰ কথা যদি আমি কওঁ কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছা আৰু ৰজলিনা টিকেটকৈ আগবাঢ়ি আছে অৰ্থাৎ লিড লৈ আছে ৫২,১১৫ ভোটত ইফালে কৰিমগঞ্জত হাফিজ ৰচিদ আহমেদ চৌধুৰী তেওঁ কৃপানাথ মাল্লাতকৈ প্ৰায় ১১,০০০ ভোটত ১০,৮৮৯ ভোটত আগবাঢ়ি আছে যোৰহাটত গৌৰৱ গগৈ লিড লৈ আছে ৩৩,০০০ যোৰহাটত ৩৩,০০০ হৈছে লিড আৰু ইফালে ডিব্ৰুগড়ৰ কথা যদি আমি আপডেট জনাওঁ ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালে প্ৰায় ৬৬,১৩৩ ভোটত লিড লৈ আছে মই অজাপৰ প্ৰতিনিধিগৰাকীক সুধিম ডিব্ৰুগড় আপোনালোকৰ মতে এই মুহূৰ্তলৈকে যিখিনি ছবি আমি দেখিছোঁ ডিব্ৰুগড়ৰ কি কয় হয় মানে মূল কথাটো হ'ল আমি অসম জাতীয় পৰিষদে যুঁজটো দিছোঁ এজন মানে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজনো এম এল এ নথকা এম পি নথকা এটা দল নতুন দল জাতীয় পৰিষদে যিধৰণে যুঁজ দিব লাগে সেইধৰণে আমি যুঁজটো দিছোঁ
প্রথম কথা দ্বিতীয় কথাটো হৈ গ'ল তেওঁলোকৰ যি মেকানিজম তেওঁলোকে কৰিছিল তাত মই নিজেও আছিলোঁ তাত ডিব্ৰুগড়ত প্ৰায় ডেৰ মাহমান মই আছোঁ তাত এতিয়া ভোটৰ যিটো ব্যৱধান দেখিছোঁ কাউণ্টিঙৰ সেই ব্যৱধানত আমি কমকৈ যে ভোট পাইছোঁ সেইটো আমি ক'ব নোৱাৰোঁ কিন্তু কথাটো হৈ গ'ল যে আপোনালোকে কিমান সমৰ্থন আগবঢ়াইছে বা প্ৰাৰ্থী দুগৰাকীক যোৰহাটত কিমান আপোনালোকে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক এটা দল হিচাপে আপোনালোকে আগবঢ়াই লৈ গৈছে গৌৰৱ গগৈক বা ডিব্ৰুগড় লুৰিণজ্যোতি গগৈ যদিবা আপোনালোকে 13+1 ফৰ্মুলাত খেলিলে নিৰ্বাচন কিমান আপোনালোকে কোঅৰ্ডিনেটেড এফৰ্ট লৈ আগবঢ়াই লৈ গৈছিল এইবোৰ কথা নিশ্চয়কৈ আলোচনা হ'ব ডিব্ৰুগড় কংগ্ৰেছৰ যিমান তেওঁলোকৰ পাৰ্টিৰ ৱৰ্কাৰ আছিলে বা লিডাৰ্ছ যিবিলাক আছিলে তেখেতসকলে আমাক যথেষ্ট সহায় কৰিছে আৰু আমি আশা কৰিছিলোঁ যে মানে তাত ত্ৰিকোণীয়া যুঁজ হ'ব সেই ত্ৰিকোণীয়া যুঁজটো এতিয়ালৈকে দেখি পোৱা নাই মানে